পূজা ৰিপুঞ্জিত দাস মানে মনটো বৰ আনন্দ হৈ গৈছে মোৰ দিব লাগে নে নালাগে ইয়াৰ পাত কিন্তু কিছুমান মানে এই উল্টা পাল্টা কাম এই মানুহজনৰ দৰে নকৰিব নকৰিব কত মোৰ হিয়া তৰা তিৰবিৰালে জুনে না ভাই এমবিবিএস কিবা নামটো ভুল হৈ গ'ল নেকি তোমাৰ গোল্ডেন প্লে বটন মহন্ত ভাই বুলি লিখা মেখেলা পিন্ধি মেখেলা চম্ভালিব পাৰা নাই দুটাই তুমি ধূপ তুলসীৰ ওচৰত জ্বলাই দিছো ৰাতিপুৱা যাত্ৰা ষ্টাৰ্ট কৰাৰ আগতে গুড মৰ্ণিং ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল ইটছ মি ইয়াৰ ফ্ৰেণ্ড এণ্ড দ'ষ্ট ৰিপুণ আৰু ৱেলকাম বেক টু অসমৰ ৰিপুণ আৰু আজি হ'ব গৈ আছে যাত্ৰা এক বিশেষ যাত্ৰা বিকজ আপোনালোকক লাষ্ট ভিডিঅ'ত মই কৈছিলোঁৱে কি এটা বিৰাট বঢ়িয়া জেগাত যাম আৰু গৈ পেলাই নিজৰ এটা মনৰ আশা আছিলে যিটো মানে মই পূৰণ হৈ গ'ল আৰু যাৰ কাৰণে কিবা এটা কৰিবৰ কাৰণে গৈ আছোঁ আপোনালোকে লাহে লাহে চব বস্তু গম পাই যাব এতিয়া ৰাতিপুৱা বিৰাট ঠাণ্ডা আছে বৰ ঠাণ্ডাত গা ধুই পেলাই ওলাইছোঁ কিন্তু এতিয়া আমি পূৰা ৰেডি আৰু লগত চাক কোন আছে পূৰা একদম অসমীয়া মেখেলা চাদৰ পিন্ধি পেলাই ফুল ৰেডি 8টা বজাত ও মাই গড মই না গোপ্ৰটো পাহৰি গৈছো তোমাৰ এটা নতুন কথা নেকি এতিয়া পূৰা গাড়ীত বহি গৈছো এতিয়া ওলাম বাছ সোনকালে গৈ পাব লাগিব যিয়ে নহওক সোনকালে গৈ পাব লাগিব না মা সোনকালে গৈ পাব লাগিব আৰু ইয়াৰ ফালে আছে পূজা মা বাবা পিছফালে আছে এতিয়া আমি ওলাম বৰ্তমান আহি পাই গৈছো বৰপেটা ৰোড আৰু এফালে চাওক বহুত ভাল লাগিছে তোমালোক আহিছা নামটো কৈ দিয়া নয়ন জ্যোতি আদিত্য আৰু বৰ্তমান আমি আহি পাই গৈছো সৰবুকৰ গৰখীয়া গোখাই থান আৰু ইয়াতে অহাৰ কাৰণে আমি মানে ইমান দূৰত ৰাতিপুৱাৰ পৰা আহিছিলোঁ আৰু ইয়াতে অহাৰ মানে বিৰাট এটা ডাঙৰ কথা আছে মানে প্ৰথমটো হ'ল যে মায়ে ভাবিছিলে যে যেতিয়া মা লৰাই কৈ আছোঁ ভিতৰত গৈ কৈ আছোঁ এতিয়া নহয় ভিতৰত গৈ কৈ আছোঁ আছে ইয়াতে মামা আছে মামা দুগৰাকী পূৰা শৰাই কমপ্লিট কৰিম মামা শৰাইত কি কি থাকিব বুট মুগ চাউল চেনি কল নাৰিকল আপেল কমলা চব থাকিব ন চব থাকিব চাকি ভোগ ইয়াতে আহি পাইছোঁ ইয়াতে আছে আমাৰ ভৱেশ ভাই আৰু বাকী কত গ'ল ৰাজ আছে ৰাজ নামটো শুনাই ৰাহুল ৰাজ আৰু ৰাহুল একেলগে দুইটা শ্বাহৰুখ খান আহিছে মোক পুৰা প্ৰেক্টিচ কৰিব লাগিব এইটো মেখেলাৰ মন্দিৰত প্ৰসাদখিনি দিয়া হৈ গ'ল এতিয়া আমি চাকি জ্বলাব গৈ আছোঁ কি জ্বলাব গৈ আছোঁ আজি মোৰ মাতটো বেয়া সেইকাৰণে বাৰে বাৰে ক'ব গৈ আছোঁ চাকি জ্বলাব গৈ আছোঁ বৰ্তমান যাম আমি ইয়াৰ ভিতৰত আপুনি পোৱা যায় সোণৰ ফুল আমাৰ ইয়াত যদি কিনে 200-1 টকাৰ পৰা আৰম্ভণি হয় সোণৰ ফুলবিলাক হা সেইপিনে আপুনি 300-500 যিমানলৈকে দিয়ে আৰু কিছুমানে নিজে ঘৰত বনাই আনে বনাই আনি পেলাইও দিয়ে ইয়াতে দুটা লোৱা হৈছে এটা হৈছে শ্ৰী পূজা ৰিপুঞ্জিত দাসৰ নামত আৰু এটা লোৱা হৈছে শ্ৰী ৰিপুঞ্জিত দাসৰ নামত তো ইয়াতে সোণৰ ফুল কেতিয়া দিয়ে মই কৈ আছোঁ সোণৰ ফুল আপুনি যদি কিবা বস্তু মানে কিবা বস্তু পূজাও জানে আপোনালোকে যদি কিবা বস্তু ইয়াতে বিচাৰে আৰু মনে বিচৰা বস্তু পাই যায় তেনেহ'লে আপোনালোকে ইয়াতে সোণৰ ফুল দিব লাগে মানে এনেকৈ কৈ যায় মানুহে যে মই যদি এইটো পাই যাওঁ সোণৰ ফুল দিম মই যদি 100K ছাবস্ক্ৰাইব হৈ যাওঁ মই ইয়াতে সোণৰ ফুল দিম সেনেকৈ টাইপ কয় তো কেইদিনমান আগতে মায়ে আজিৰ পৰা এইটো কমপ্লিট হ'ল নাই সেইকাৰণে ক'ব পাৰা একচুৱেলি মানে এতিয়া ক'ব পাৰি বিকজ দুটা বস্তু কমপ্লিট হৈছে ফাৰ্ষ্টতেতো মায়ে বিচাৰিছিল যে মাৰ ল'ৰাই এখন গাড়ী লৈ লওক যিটো যোৱা বছৰ হৈ গৈছিলে বাট কৰোণাৰ কাৰণে দিব পৰা নাছিলোঁ আৰু মাৰ ল'ৰাই মানে মই বিচাৰিছিলোঁ যে পূজাৰ লগত সোনকালে বিয়াখন হৈ যাওক তো আধা বিয়াটো হৈ গৈছে তো সেইকাৰণে সেইটোও পূৰা হৈ গৈছে সেইকাৰণে আমি দুটা সোণৰ ফুল দিব ইয়াতে আহিছোঁ ইয়াতে বোলে
কাছো পায় আর পূজায় মানে এক্সপেক্ট করছিল যে এটা কাছো উলাই আইবো পূজাক দেখাবে তুমি ইমানো দুনিয়া না হয় যে কাছো উলাই আইব তলৰ পৰা হ'ব দে তো ইয়াত আমি কাছো সাবৰ কাৰণে ওয়েট কৰি আছো উই আৰ ওয়েটিং ফৰ দা কাছো প্লিজ এটা কথা কৈছো যদি কাছো থাকিবে ন এটা কিমান মুড়ি দিছে মানুহে তথাপি উঠি আহা নাই তেওঁলোকে তুমি কোনো ইমান স্পেচিয়েল নহয় যে তোমাৰ কাৰণে কাছো উঠি আহিছে হ'ব দে ইয়াতে লগ পাইছো পংকি তালুকদাৰ আৰু ডিফল তালুকদাৰ আজি বহুত কেডা সব ক্লাস 10 ৰ ষ্টুডেন্ট সব ভালকে মেট্ৰিক দিব দিব ওকে থ্যাংক ইউ মোৰ ভিডিও চাই থাকিবা কিন্তু মাঝে মাঝে আপোনাৰ ভিডিও চাইয়ে ৰাখো যাব যেতিয়া পড়া জড়া হেক হ'ব তেতিয়া একদম অলপ গধুলি টাইমত চাই লব আৰু মুড মুডটো ফ্রেশ হৈ আজি কালি কেনে গধুলি টাইমত এটো গধুলি টাইমত লগ পাই গৈছো আমাৰ মহেন্দ্ৰ ভাই মুকে বিচাৰি আছিল ন অ আপোনাকে বিচাৰি আছিল মই বিচাৰি আছিল মই বিচাৰি আছিল বহুত ভাল লাগিছে লগ পাই ভিডিও ব্লগ চাই পলে কেনেকুৱা লাগি ভাল লাগে ভাল নহয় মজা মজা কি লাগিব মজা মজা লাগিব শ্ৰী প্ৰফুল্ল চন্দ্ৰনাথ তোমাৰ হেৰি বুলি কব পাৰি ককা দেউতা মানে মোৰ ককা দেউতা তোমাৰ ককা দেউতা সাপ্লাই আছে সেইটো হ'ল আমাৰ ঘৰৰ ফালৰ পৰা মানে আপোনাৰতো মজালৰ ফেমিলি হয় তো আপোনালোকক কৈ দি আছোঁ যে ঘৰৰ ফালৰ পৰা বনাইছিলে আমাৰ ককা দেউতাৰ নামত মানে ককা দেউতা শ্ৰী প্ৰফুল্ল চন্দ্ৰনাথ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব মন গ'ল সেইকাৰণে শ্বেয়াৰ কৰি দিলোঁ মই কৈছোঁ ইয়াৰে ষ্টৰিটো হ'ল যে আপুনি যদি মনেদি কিবা বিচাৰে আৰু আপুনি বিচৰা বস্তু পাই যায় তেনেহ'লে আহি পেলাই ইয়াতে আপুনি গামোচা বান্ধিব পাৰে আৰু যদি আপুনি কিবা মানে আশা কৰি আছে সেইটোৰ কাৰণে আপুনি শুনিছিলোঁ আগতে খালি ইয়াতে গামোচা বান্ধা হৈছিলে কিন্তু আজিকালি ভিতৰতো গামোচা বান্ধিব দিয়া হয় চ' যেতিয়া আহিব গামোচা লৈ আহিব বান্ধিব নিজৰ কাৰোবাৰ কাৰণে যদি পাব বিচাৰে তেনে গামোচা ইয়াতে লগ পাইছোঁ আমাৰ পপছ পম্পি চেনেলৰ হয় চেনেলটো চাব আপোনালোকে আৰু বহুত ভাল লাগিল আপোনাক লগ পাই ইয়াতে ধন্যবাদ দাদা মোৰো ভাল লাগিল আপোনাক লগ পাই ভবাই নাছিলো তাক লগ পাই যাম বুলি মোৰ ভবা নাছিলো আপোনাক লগ পাই যাম বুলি ভাল লাগিল থেংক ইউ এতিয়া দুপৰীয়াৰ পৰা প্ৰসাদৰ টাইম হৈ গৈছে এইফালে পুৰা লাইন হয় তো লাইনত আমি ৰখিম আৰু প্ৰসাদ ল'ম ঠিক আছে মোৰ চেনেল এটা আছে ভৱেশ ভাই আগতে ক'ব লাগিছিলে কিয় দেৰিকৈ কৈছা তো মই মানে ভাবিছিলোঁ মানে আপোনাৰ যেতিয়া ছাৰপ্ৰাইজ দিব মই ফেন ফলোৱিংখিনি আপোনালোকৰ কথা পাতি আছে ভালকৈ ফিৰিলে ক'ম আৰু কথাখিনি পাতি ভৱেশ ভাই চেনেলটো চাব ছাবস্ক্ৰাইব কৰি দিব বি আৰ প্ৰডাকশ্যন এতিয়া পূজাক লৈ আহিছোঁ ইয়াৰে আমাৰ গোঁসাইঘৰৰ সবতকৈ ফেমাছ দোকান এটা ফেমাছ পুৰি আৰু ফেমাছ আলু চপ দাদা চাও দি দিব তিনিটা চব্জি কিয় নহওক এইটো কি কুৱেশ্যন আছিল চব্জি আছে না নাই মানে মুঝে ক্যা পতা এসে দিয়া তো দূর গানর মাঝ কথার মাঝ সবকে বিয়াত মাতা হৈ গ'ল আৰু ডিম্পু ভাই হ'ব আমাৰ ছাতি ধৰা মানুহ আৰু ভুল হৈ গ'ল নেকি তোমাৰ গোল্ডেন প্লে বটন মহন্ত ভাই বুলি লিখা দিব লাগে না নালাগে লাগে লাগে যে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে মই নাজানো বাট মোৰ এই ভিডিঅ'টো বনাই খুবেই ভাল লাগিছে বিকজ এইটো মোৰ লাইফৰ এটা বিৰাট ডাঙৰ মোমেণ্ট হয় আৰু আপোনালোকে সদায় সুখী থাকক নিজৰ ভালপোৱাজনৰ লগত থাকক সেইটোৱে কামনা কৰিছোঁ সদায় আৰু যেনেকৈ সদায় কওঁ কি কওঁ জীয়াই যাওক আৰু মজা লৈ যাওক খালি মজা দি নাযাব মজা দিয়াটো মোৰ কাম বাই বাই নেক্সট ভিডিঅ'ত লগ পাই আছোঁ ধামাকা হৈ যাব কবা একবার কাছো লাগে বলে কবা না কাছো লাগে বলে কবা প্লিজ তোমার কি লাগে কোনা কি লাগে কোনা